Hello everyone. আজিৰ লেকচাৰটোৰ মূল বিষয়বস্তুটো হৈছে এক্সপোনেনশিয়েল সিৰিজ। এক্সপোনেনশিয়েল বুলি ক'লে আমাৰ কিছুমান উদাহৰণ আহিব x to the power x, a to the power x like that. কিন্তু আজিৰ লেকচাৰটোত আমি এটা স্পেচিয়েল সিৰিজৰ বিষয়ে পঢ়িম আৰু সেইটো হৈছে e to the power x. ইয়াত e হৈছে এটা অপৰিমেয় সংখ্যা অৰ্থাৎ ইৰেচনেল নাম্বাৰ যাৰ ভ্যালুটো আমি এটাই জানো e equal to 2.71 and like that goes on up to infinite. এতিয়া আমি e to the power x ক এনেকৈ আমি এক্সপেণ্ড কৰি লিখিব পাৰোঁ। এইটো হৈছে এটা সিৰিজ হয় ওকে। আকৌ ইয়াক আমি শৰ্ট ফৰ্মত এনেকৈ সিগমা নোটেশ্যন ইউজ কৰি এনেকৈ লিখিব পাৰোঁ। ইট মিনছ e to the power x equal to 1 plus x by 1 factorial, x square by 2 factorial plus x cube by 3 factorial এনেকৈ up to infinite ওকে। আকৌ কাষত ইয়াৰ এটা গ্ৰাফ এটা দিয়া হৈছে y equal to e to the power x, যিটোৰ বিষয়ে আমি আমাৰ পৰৱৰ্তী ক্লাছত আমি ডিটেইল এক্সপ্লেইন কৰিম কিহৰ কাৰণে এই গ্ৰাফটো এনেকুৱা হয় ওকে। সো এতিয়া ইয়াতে ফেক্টৰিয়েল নোটেশ্যন এটা দিয়া আছে। তো যিসকলে ফেক্টৰিয়েল কি হয় নাজানে জাষ্ট এটা ব্ৰিফ আইডিয়া দিয়া হৈছে ইয়াতে যে যদি আমাক n ফেক্টৰিয়েল লাগে ওকে, তো n ফেক্টৰিয়েল মানে হৈছে ইয়াত n এটা পজিটিভ ইণ্টিজাৰ হয়, n ইনটু n minus 1 ইনটু n minus 2 এনেকৈ আপ টু 1 লৈকে যাব। মই যদি এটা এক্সাম্পল দিওঁ যে 4 ফেক্টৰিয়েল লাগিলে আমাক কি লিখিম 4 ইনটু 3 ইনটু 2 ইনটু 1। যদি মোক 3 ফেক্টৰিয়েল লাগে কি লিখিম 3 ইনটু 2 ইনটু 1। ইয়াৰ পৰা যদি অবজাৰ্ভ কৰা 3 ইনটু 2 ইনটু 1ক আমি কি লিখিম এগেইন 3 ফেক্টৰিয়েল। সো 4 ইনটু 3 ফেক্টৰিয়েল লিখিব পাৰি 4 ফেক্টৰিয়েল ওকে। সো ইউজিং দিছ কনচেপ্ট আমি এটা ফৰ্মুলা লিখিব পাৰোঁ n ফেক্টৰিয়েল ইকুৱেল টু n ইনটু n minus 1 ফেক্টৰিয়েল। যদিও এইটো nটো ইয়াত পজিটিভ ইণ্টিজাৰ বুলি কৈছোঁ বাট ষ্টিল 0 ফেক্টৰিয়েল ইজ অলছ' ডিফাইন। তাৰ ভেলুটো হৈছে 1। কিহৰ কাৰণে 1 হয় আমি বাইনমিয়েল থিয়ৰেম যেতিয়া পঢ়িম তেতিয়া আমি ইয়াৰ বিষয়ে আলোচনা কৰিম ওকে। এতিয়া আমি এক্সপনেনশিয়েল সিৰিজৰ ওপৰত ডিটেইল আলোচনা কৰোঁ ওকে। আমাৰ হাতত এইটো ফৰ্মুলা আছে, ফৰ্মুলা মিনছ এইটো এটা এক্সপানশ্যন হয়। এতিয়া এই এক্সপানশ্যনটোৰ পৰা আমি কিছুমান ফৰ্মুলা ডিৰাইভ কৰিবলৈ চাম। লাইক আমি লিখি লওঁ e to the power x equal to 1 plus x by 1 factorial, 1 factorial means okay তেনেকৈ লিখি লওঁ x by 1 factorial plus x square by 2 factorial plus x cube by 3 factorial plus x to the power 4 divided by 4 factorial এনেকৈ up to infinite লৈকে যায় আছে okay। পাছমুখ আমি কি লিখিম sigma r goes from 0 to infinite x to the power r divided by r factorial okay। এইটোক দিলোঁ মই ইকুৱেশ্যন নম্বৰ 1। দেন মোক যদি e to the power minus x লাগে মই জাষ্ট কি কৰিম xক minus x এৰে ৰিপ্লেচ কৰি দিম 1 প্লাছ লিখি minus x by 1 ফেক্টৰিয়েল। মই xটোক minus x এৰে ৰিপ্লেচ কৰি দিছোঁ প্লাছ minus x হোল স্কুৱেৰ ডিভাইডেড বাই 2 ফেক্টৰিয়েল প্লাছ minus x whole cube divided by 3 factorial plus minus x to the power 4 divided by 4 factorial up to infinite। এইটোক মই নাম দিলোঁ 2 নম্বৰ। আকৌ যদি এইটোক শ্বৰ্ট ফৰ্মত লিখিব বিচাৰোঁ r goes from 0 to infinite কি লিখিম x to the power minus x to the power 4 r divided by r factorial okay। এতিয়া ইহঁত দুটাৰ পৰা মই কি কৰিম 1 plus 2 কৰিলোঁ কি পাম e to the power x plus e to the power minus x equal to okay এইটো হ'ব minus x by 1 factorial, এইটো হ'ব plus x by 1 factorial, এই দুটা কাটা যাব থাকিব 1 plus 1। তো 2টো যদি বাহিৰত লৈ আহোঁ মই 1 পাম প্লাছ এই দুটা একজেক্ট থাকিব কাৰণ এইটো minus x হোল স্কুৱাৰ মিন প্লাছ x হোল স্কুৱাৰ। আকৌ মানে ইয়াত অড টাৰ্ম কেইটা আমাৰ কাটা কাটি যাব। তো ইয়াত বাকী থাকিব x স্কুৱাৰ বাই 2 ফেক্টৰিয়েল plus x to the power 4 by 4 factorial plus x to the power 6 by 6 factorial like that up to infinite okay। তো আমাক যদি লাগে 1 plus x square plus x square by 2 factorial plus x cube by 3 factorial sorry এইটো x to the power 4 হ'ব x to the power 4 by 4 factorial মানে আমাক যদি ইভেন টাৰ্ম কেইটা থাকে তেতিয়া কি লিখিম আমি তাৰ ভ্যালুটো
including 1 plus up to infinite ইয়াৰ ভ্যালুটো আমি লিখিম e to the power x plus e to the power minus x divided by 2 okay এইটো আমি মনত ৰাখিবলগীয়া okay for knowledgeৰ কাৰণে মই কৈ দিছো এই যেটো এটা ফাংচন e to the power x plus e to the power minus x divided by 2 এইটো আমি পিছত আমি শিকিম ইয়াক আমি হাইপাৰবলিক ফাংচন বুলি কোৱা হয় ইয়াৰ ভ্যালুটো হয় cos hyperbolic x okay this is not cos hx this is cos hyperbolic x okay okay এইটো হৈছে এটা ফৰ্মুলা এতিয়া যদি আমাক লাগে আমি 1 ৰ পৰা 2 টো মাইনাস কৰো যে e to the power x minus e to the power minus x লিখো তেতিয়া কি হ'ব তেতিয়া আমাৰ এইকেইটা টাৰ্ম থাকিব আকৌ 1 1 কেনসেল যাব তো আমাৰ হাতত 2 এখিনি যে কৰিলে গম পাবা যে আমাৰ হাতত থাকিব x by 1 factorial plus x cubed by 3 factorial plus x to the power 5 by 5 factorial এটা আমাৰ odd টাৰ্ম কেইটা থাকিব up to infinite আমাক যদি এখিনি লাগে আমি কি কৰিম both side 2 ৰে ডিভাইড কৰি দিম okay তো আমি কি পাম ইয়াৰ পৰা এখিনি পাম আকৌ ফৰ ইনফৰমেশন এখিনি কি বুলি কোৱা হয় sin hyperbolic x বুলি কোৱা হয় okay এখিনি মনত ৰাখিব পাৰিবা এখিনি না ৰাখিলে হ'ব তো আমাৰ হাতত আহিল দুটা ফৰ্মুলা এইটো আৰু এইটো okay এটা যদি আমাক e এর ভ্যালুটো লাগে e অকল e কেনেকৈ উলিয়াম ইয়াৰ ওপৰত পাৱাৰ একোনে মানে 1 আছে তো আমি x এর ভ্যালুটো 1 ত 1 বহাই দিম তো 1 plus 1 by 1 factorial plus 1 by 2 factorial plus 1 by 3 factorial like that বা আমাক যদি আমি ইয়াত শর্ট ফর্মত লিখো শর্ট ফর্মত e equal to কি পাম sigma r goes from 0 to infinite x এর ভ্যালুটো 1 বহালে 1 by r 1 to the power r means 1 divided by 8 হ'ব আমাৰ e তো আমি যদি কেতিয়াবা এনেকৈ দেখা পাওঁ তো তাৰ ভ্যালুটো হ'ব e just e okay এতিয়া কিছুমান আকৌ মই নতুন কথা ক'ব লাইছো যে sigma r goes from 0 to infinite 1 by r factorial থাকিলে আমি কি লিখিম e লিখিম no doubt যদি আমাক sigma r goes from 1 to infinite থাকে 1 by r factorial তেতিয়া আমি কি লিখিম তেতিয়া আমি লিখিম যে 1 by 1 factorial এটো স্টার্ট হ'ব 1 by 1 factorial পৰা 1 by 2 factorial 1 by 3 factorial like that okay যদি মই ইয়াতে এটা +1 কৰি দিও আকৌ এখিনি লগত -1 এটা কৰি দিলো এটো ক্যান্সেল যাবৰ কাৰণে এখিনি জায়গাত মই কি লিখিম এখিনিক মই লিখিম e আকৌ এটো -1 আছে that means ইয়াৰ ভ্যালুটো হ'ব e -1 যদি এইটো আমাৰ 0 পৰা স্টার্ট হয় তেতিয়া তাৰ ভ্যালুটো হলো e যেহেতু এইটো 1 ৰ পৰা স্টার্ট হৈছে তেতিয়া তাৰ ভ্যালুটো হ'ব e -1 যদি আমাক e to the power মানে r goes from 3 to infinite থাকে 1 by r factorial তেতিয়া তাৰ ভ্যালুটো কি হ'ব যদি এইটো আমাৰ 0 পৰা স্টার্ট হয় তেতিয়া আমাৰ কি হল এইটো e হল ওকে এতিয়া আমি কিছুমান টার্ম ইয়াৰ পৰা মাইনাস কৰিব লাগিব ওকে তো ওকে লেটস রাইট ইট সো এইটো 0 3 পৰা স্টার্ট হ'ব তো 1 by 3 factorial plus 1 by 4 factorial plus 1 by 5 factorial like that যদি আমি ইয়াতে এনেকৈ এইকেইটা টার্ম লিখি লওঁ 1 by 1 factorial plus 1 by 2 factorial এখিনি এক্সট্ৰা লিখিছো that means we have to subtract these things 1 by 2 factorial sorry to 1 by 1 factorial minus 1 by 2 factorial এখিনি আমি মাইনাস কৰিব লাগিব তো ইয়াৰ পৰা ইয়াৰ ভ্যালুটো হ'ব e minus এইখিনি 1 by 1 minus 1 by 1 factorial minus 1 by 2 factorial তো ইয়াৰ ভ্যালুটো হ'ব e minus 1 minus 1 minus 1 by 2 2 factorial value to 2 1 factorial value to 1 তো ইয়াৰ ভ্যালু হ'ব e minus 2 minus 1 by 2 এটো okay so this is just for information okay এতিয়া আমি এটা কোয়েশ্চন কৰিম ইয়াতে আমি find the coefficient of x to the power n x to the power n or আমাক কি লাগে coefficient লাগে মানে x to the power n or আগত কি এটা আছে এটো আমাক লাগে that means সহগটো লাগে ইয়াৰ in the expansion this আমি expansion to আমাক x to the power n or আমাক coefficient লাগে আমি কেনে কৰিম তো এইটো দেখিলে আমি ক'ব পাৰো যে এইটো হৈছে কিহৰ expansion e to the power a plus bx or expansion why e to the power x থাকিলে আমি কি লিখিম 1 plus x by 1 factorial plus x square by 2 factorial plus x cubed by 3 factorial like that so আমি x of a plus bx ৰে ৰিপ্লেস কৰি দিও তেতিয়া আমি expansion টো পাম okay okay এতিয়া আমাক ইয়াক
ইয়াৰ ভিতৰত x to the power n or মানে কোফিচিয়েণ্টটো লাগে তো আমি কি লিখিম ইয়াক e to the power a into e to the power bx e to the power a আমি এনেকৈ লিখিলোঁ e to the power bx ক আমি ভাঙি দিম 1 plus bx by 1 factorial just x ক bx এ ৰিপ্লেচ কৰি দিলে হ'ল plus bx whole square divided by 2 factorial plus bx whole cube divided by 3 factorial এনেকৈ n টাৰ্মটো কি হ'ব bx to the power n by n factorial plus bx to the power n plus 1 divided by n plus 1 factorial এনেকৈ আমাৰ ইনফাইনাইটলৈকে যাব অ'কে কিন্তু আমাক কি লাগে ইয়াতে কোফিচিয়েণ্ট অফ x to the power n তুমি লিখিম কোফিচিয়েণ্ট অফ x to the power n কোনে দিব 1 ৰ পৰা নাপাওঁ আমি x to the power n ইয়াৰ পৰা নাপাম ইয়াৰ পৰা নাপাম ইয়াৰ পৰা ক'ৰ পৰা পাম ইয়াৰ পৰা পাম ইয়াৰ পৰা নাপাম কাৰণ কিয় ইয়াতে আমাৰ কি হ'ব x to the power n plus 1 আহিব অ'কে তো আমাক অনলি এই টাৰ্মটোৱে আমাক x to the power n ৰ কোফিচিয়েণ্টটো দিব যাৰ ভেলুটো হ'ব x to the power মানে এনেকৈ লিখিলোঁ e to the power a এইখিনিক মই এনেকৈ লিখিলোঁ ইনটু এইবিলাক সামথিং ডট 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 প্লাছ অকল এই টাৰ্মটো লিখিলোঁ তো এই টাৰ্মটো লিখিলোঁ b to the power n x to the power n divided by n factorial প্লাছ ডট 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 x to the power n ৰ আগত যিখিনি আছে সেইখিনি হ'ব তাৰ কি কোফিচিয়েণ্ট বাট e to the power a টো ইয়াত আটাইকেইটাৰ লগত মাল্টিপ্লাই হ'ব ডেট মিনছ x to the power n ৰ কোফিচিয়েণ্টটো হ'ব e to the power a into b to the power n all divided by n factorial এইটো হ'ব তাৰ ৰিজাল্ট অ'কে এতিয়া আহিল এটা হোমৱৰ্ক ফাইণ্ড দ্য কোফিচিয়েণ্ট অফ x to the power n in expansion e to the power x এইটো কেনেকৈ কৰিম আমি e to the power x ক y বুলি ধৰি ল'বা তো e to the power y ৰ ভেলুটো লাগে এইখিনিক আমি y ধৰি লৈছোঁ e to the power y ৰ এক্সপানশ্যনটো কি হ'ব 1 plus y by 1 factorial plus y square by 2 factorial like that এতিয়া ইয়াৰ জেগাত আমি কি লিখিম 1 plus e to the power x by 1 factorial plus e to the power x whole square mean twice x by 2 factorial e to the power 3x by 3 factorial plus এনেকৈ e to the power nx by n factorial plus e to the power n plus 1x by n plus 1 factorial এনেকৈ আপ টু ইনফাইনাইটলৈকে যাব লাইক দ্যাট এতিয়া আমি কি লিখিম কোফিচিয়েণ্ট অফ x to the power n ইয়াৰ পৰা আমি কোফিচিয়েণ্ট নাপাম ইয়াৰ পৰা আমি এটা কোফিচিয়েণ্ট পাম x to the power n এইটোক আকৌ এক্সপানশ্যন কৰি যাব ভিতৰত এইটোকো চাব তেনেকৈ আমি গোটেইকেইটাৰ পৰা আমি কিছুমান কোফিচিয়েণ্ট পাম আৰু সেই কোফিচিয়েণ্ট কেইটাক আমি মাৰ্জ কৰি একেলগে সিগমা নোটেশ্যনৰ ভিতৰত লিখিবলৈ চেষ্টা কৰিব আমি এইটো ৰিজাল্ট পাই যাম অ'কে জাষ্ট থিংক এবাউট ইট